অসম চৰকাৰৰ পৰিবহণ বিভাগৰ উদ্যোগত তথা কামৰূপ মহানগৰ জিলা পথ সুৰক্ষা সমিতি আৰু সদিচ্ছাৰ সহযোগত পথ সুৰক্ষা সজাগতা অনুষ্ঠানৰ আয়োজন কৰা হয়। চানমাৰী অভিযান্ত্ৰিক প্ৰতিষ্ঠানৰ খেলপথাৰত অনুষ্ঠিত অসম আন্তৰ্জাতিক বাণিজ্য মেলাৰ লগত সংহতি ৰাখি শুকুৰবাৰে এই অনুষ্ঠানটিৰ আয়োজন কৰা হয়। সভাৰ উদ্দেশ্য ব্যাখ্যা কৰে জিলা পৰিবহণ বিভাগৰ সহকাৰী আয়ুক্ত গৌতম দাসে। আমাৰ এই স্বনামধন্য শিল্পী সাহিত্যিক সাংবাদিকসকলক আমি অনুৰোধ জনাইছোঁ, এই বাৰ্তাটো যাতে আমাৰ গাঁৱে ভূঞে চহৰে ভৈয়ামে সকলোতে বিস্তাৰিতভাৱে প্ৰচাৰ হওক, যাতে আমি এখন সকলোৱে এখন দুৰ্ঘটনামুক্ত সমাজ অসম বিচাৰোঁ। মূলতঃ দ্ৰুতগতিত বাঢ়ি অহা মটৰ দুৰ্ঘটনা ৰোধ কৰাৰ বাবে কামৰূপ মহানগৰ জিলা পথ সুৰক্ষা সমিতি আৰু সদিচ্ছা নামৰ অনুষ্ঠানটোৱে আগভাগ লয়। অনুষ্ঠানৰ আৰম্ভণিতে বন্তি প্ৰজ্বলন কৰে বিশিষ্ট অভিনেত্ৰী চেতনা দাস, জ্যেষ্ঠ সাংবাদিক অসমীয়া প্ৰতিদিনৰ সহযোগী সম্পাদক প্ৰকাশ মহন্ত, জ্যেষ্ঠ সাংবাদিক প্ৰণয় বৰদলৈ, বিতুপন বৰবৰা আৰু কণ্ঠশিল্পী কল্লোল বৰঠাকুৰে। এই অনুষ্ঠানত ৰাজ্যৰ বিভিন্ন ক্ষেত্ৰৰ ভালেকেইগৰাকী বিশিষ্ট ব্যক্তি উপস্থিত থাকে আৰু তেওঁলোকে দুৰ্ঘটনা ৰোধ কৰাৰ ক্ষেত্ৰত বক্তব্য প্ৰদান কৰে। অনুষ্ঠানত জ্যেষ্ঠ সাংবাদিক প্ৰণয় বৰদলৈ কয় এইদৰে, মিনিট হিচাপে চাওঁ প্ৰতি তিনি মিনিটত এজনকৈ লোকৰ মৃত্যু হৈ আছে পথ দুৰ্ঘটনাত, আৰু এই পৰিসংখ্যা আচলতে আমাৰ দেশত কৰ্কট বা অন্যান্য যিবিলাক মহামাৰী আছে সেইবিলাকে আমাৰ দেশত যিমান লোকৰ প্ৰাণ লৈছে তাতকৈ পথ দুৰ্ঘটনাই বেছি প্ৰাণ লৈছে। আচলতে এটা অত্যন্ত ভয়াৱহ উদ্বেগজনক পৰিস্থিতি বিশ্বৰ ভিতৰত আমাৰ দেশত দুৰ্ঘটনাৰ হাৰ অধিক, গতিকে এই দুৰ্ঘটনা ৰোধৰ এটা প্ৰয়াস নিঃসন্দেহে প্ৰশংসনীয়। আৰু পৰিবহণ বিভাগৰ বিশেষকৈ মই গৌতম দাসৰ শলাগ ল'ব লাগিব যে গৌতম দাসৰ তৎপৰতাত আজি আমি দেখিবলৈ পাইছোঁ তেওঁ গুৱাহাটীৰ বিভিন্ন প্ৰান্তত এনেকুৱা পথ সুৰক্ষা তেওঁলোকে অভিযান চলাই আছে বিগত সময়ছোৱাত, আৰু দেৱালীৰ সন্ধিখনত এইটো অত্যন্ত প্ৰাসংগিক হৈছে। অসমীয়া প্ৰতিদিনৰ সহযোগী সম্পাদক প্ৰকাশ মহন্তই নিজৰ জীৱনত ঘটা পথ দুৰ্ঘটনাৰ আঁত ধৰি কেতবোৰ গুৰুত্বপূৰ্ণ মন্তব্য কৰে। মোৰ নিজৰ অভিজ্ঞতা, মোৰ 63 বছৰ বয়স এতিয়া, তাৰে মই 30 বছৰৰ অধিক গাড়ী চলাইছোঁ। যোৱা বছৰ মই শিৱসাগৰলৈ গৈ আছিলোঁ, মোৰ গাড়ীখন কাজিৰঙা ঠিক নাপাওঁতেই আপটোত উঠিবলৈ ধৰোঁতেই আগত এখন গাড়ী অভাৰটেক কৰি, ডাষ্টাৰ গাড়ী এখন অভাৰটেক কৰি ইমান কাষত চপাই দিলে যে মই মোৰ গাড়ীখন চপাবলৈ বাধ্য হ'লোঁ। কিন্তু মই অতি সজাগ আছিলোঁ, মোৰ গোটেই পৰিয়ালটো মোৰ লগত আছিল, মোৰ গাড়ীখনে 3 লুটি মাৰিছিল, কিন্তু আমাৰ প্ৰত্যেকৰে বেল্ট আছিল। মই পাঁচজনমানে চেষ্টা কৰিছিলোঁ যাতে সন্মুখত থকা গছক নুখুন্দিয়াই, সেইকাৰণে ষ্টিয়াৰিংডাল কাটি বাওঁহাতেৰে পত্নীৰ মূৰটো যাতে গ্লাছত নামাৰে মই ধৰিছিলোঁ, আৰু ল'ৰাক মই কৈছিলোঁ বোলো বাঘ ধৰ। আৰু সেই 3 লুটি মাৰাৰ পিছত আমি কিন্তু সচেতন হৈ আছিলোঁ, খালী আমাৰ মানুহগৰাকীৰ মাতবোল নাইকিয়া হৈ গৈছিল, মই হাৰ্টফিল কৰা বুলি পাইছিলোঁ। মানুহ গোট খাইছিল, আমাৰ গাড়ীখন লুটি আহিছিল, তেনেকৈ আমি ঘূৰি ঘূৰি লুটি খাইছিলোঁ। আৰু সেই গাড়ীখনেৰে পিছত গাড়ীখন ধুইছিল তেওঁলোকে, ধুই দাঙি কোৰেৰে ছাইডটো কাটি গাড়ীখন ৰাস্তালৈ তুলিছিল, আৰু তেতিয়া ষ্টাৰ্ট কৰি চাইছিল যে গাড়ীখন ঠিক আছে, ৱাগনৰ গাড়ী আছিল আৰু ভঙা এটা লাইটেৰে। তাৰপিছত মোক কৈছে যে আপুনি ছাৰ যাব পাৰিবনে, মই বোলো প্ৰথম পুলিচক খবৰটো দিলোঁ, SDPO বোকাখাটলৈ মই ফোন কৰিছিলোঁ, তেতিয়া তেওঁ ক'লে কিবা সহায়ৰ প্ৰয়োজন হ'ব নেকি, মই বোলো আমাৰ কাৰো কোনো একো ক্ষতি হোৱা নাই, গাড়ীখনৰ অকণমান ক্ষতি হৈছে, কিন্তু আপোনাক জনাই থ'লোঁ কথা। দেৰগাঁও পাওঁতে আমাৰ পৰিয়ালৰে এজন আৰক্ষী বিষয়া তেওঁক সেইটো পাতিছিল। মানসিক চাপ, অমনোযোগিতা আৰু মোবাইল ফোনৰ বাবেই প্ৰায়ে পথ দুৰ্ঘটনা সংঘটিত হয় বুলি মহন্তই কয়। লগতে তেওঁ কয় যে যান বাহন চালকক আৰক্ষীয়ে যিদৰে সুৰা সেৱন কৰা নকৰা পৰীক্ষা কৰে, তেনেদৰে ড্ৰাগছ সেৱন কৰি গাড়ী চলোৱা চালকৰ ক্ষেত্ৰতো একেই ব্যৱস্থা গ্ৰহণ কৰিব লাগে। অনুষ্ঠানত সাংবাদিক প্ৰাণজিৎ শইকীয়া, বিতুপন বৰবৰা, অভিনেত্ৰী চেতনা দাস, গুৱাহাটী মহানগৰ যান বাহন নিয়ন্ত্ৰণ শাখাৰ ACP দাধৰাকে ধৰি ভালেকেইগৰাকী ব্যক্তি উপস্থিত থাকি বক্তব্য প্ৰদান কৰে। বিনম্ৰভাৱে অনুৰোধ এটা জনাইছোঁ যে এইকেইদিন হওক বা আগতেও হওক নিজৰ জীৱনটো কিমান সুৰক্ষিত অৱস্থাত ৰাখিব লাগে, বাহন চলাওঁতে তীব্ৰ গতি পৰিহাৰ কৰক, সুৰাপান কৰি গাড়ী নচলাব, গাড়ী চলাই থাকোঁতে ফোন ব্যৱহাৰ নকৰিব, ছিট বেল্ট ব্যৱহাৰ কৰক,
আৰু সকলোৱে নিৰাপদে নিজৰ পৰিয়ালটোৰ লগত এই দীপাৱলী উপভোগ কৰক কিন্তু এই কথা মানি চলিলে আমি অত্যন্ত সুখী হ'ম কাৰণ এইটো কথা সকলো সজাগ হোৱা আৰু মাক দেউতাক বা পৰিয়ালজন যেতিয়া সজাগ হ'ব ঠিক তেনেকুৱাকৈ আন এটা পৰিয়ালো সজাগ হ'ব কাৰণ ইতিমধ্যে আমাৰ দেশত কি কি ঘটি আছে সেইটো আমি জানি শুনিও এখন নতুনকৈ বাহন ল'লে ফাউচকৈ চলাই লৈ গ'ল আমি গমেই নাপাওঁ আগতে কি গুচি গ'ল কেনেকুৱা লাষ্ট আস্তে ধীৰে চলালেও আমি চাব পাৰোঁ এখন নতুনকৈ কিবা এখন বাহন ওলাইছে ভাল লাগিছে ল'ৰাটো শুৱাইছে তেওঁ হেলমেট পৰিধান কৰিছে বা খুব ধীৰ স্থিৰ গতিত বাহনখন চলাইছে এটাকে বিনম্ৰভাৱে অনুৰোধ কৰিছোঁ যিকেইটা নিয়ম পথ সুৰক্ষাৰ বাবে বান্ধি দিয়া হৈছে সেইকেইটা যাতে সকলোৱে অৱলম্বন কৰে নিশ্চয়কৈ অসমৰ মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰী বিশেষ নিৰ্দেশে পূজা বতৰ বা এনেকুৱা উৎসৱ পাৰ্বণৰ সন্মুখত আমি যাতে উৎসৱকাৰ লগত সকলো বিভাগে মিলিত প্ৰচেষ্টাৰে ব্যাপকজনক সচেতনা কৰিব লাগে যাতে পথ দুৰ্ঘটনাৰ মৃত্যুৰ সংখ্যা হ্ৰাস পায় আৰু সেই অসম চৰকাৰ পৰিবহণ বিভাগৰ ফালৰ পৰা কামৰূপ মহানগৰ জিলা পথ সুৰক্ষা সমিতিৰ উদ্যোগত মা কালী পূজা আৰু খৰালি প্ৰাক্ষণত আমি চানমাৰি ফিল্ডত সদিচ্ছাৰ সহযোগিতাত আজি এই বিশেষ সজাগতামূলক সভাখন আয়োজন কৰাৰ উদ্দেশ্যটো হৈছে যাতে আগন্তুক দিনবিলাকত এই যেনেকৈ দুৰ্গা পূজাৰ সময়ত কোনো একোটা পথ দুৰ্ঘটনা কাৰো যাতে মৃত্যু গাড়ী নিনিলে এইবাৰো যাতে মা কালী পূজা আৰু দীপাৱলীৰ সময়ত আমাৰ এই সুন্দৰ পৰিৱেশটো যাতে একোটা পথ দুৰ্ঘটনাৰ আৰু পথ দুৰ্ঘটনাৰ মৃত্যুৰ বাতৰি আমাৰ এই উৎসৱমুখ পৰিৱেশটো যাতে বিনষ্ট নহয় বা আমাৰ ম্লান পৰি নাযায় তাৰ নিমিত্তে আমি বিশেষভাৱে ব্যক্তিখনি কাৰ্যসূচী গ্ৰহণ কৰা হৈছে উক্ত অনুষ্ঠানৰ লগত সংগতি ৰাখি কল্লোল বৰঠাকুৰে এটি গীত পৰিৱেশন কৰে সুৰক্ষা জীৱন ৰক্ষা পথ সুৰক্ষা জীৱন ৰক্ষা গাড়ী মটৰ চলাওঁতে মানি চলিবা নিয়ম পৰিবহণ বিভাগে দিছে পাছোতা নিয়ম এক তীব্ৰ গতি পৰিহাৰ কৰক দুৰ্ঘটনা এৰাই চলক দুই নিচা দ্ৰব্য সেৱন কৰি গাড়ী চলোৱা বন্ধ কৰক তিনি মোবাইল ফোনত কথা পাতি পাতি ড্ৰাইভিং কৰাও বন্ধ কৰক আনহাতে সদিচ্ছাৰ সদস্যসকলে এখনি প্ৰতীকী নাট আৰু মোকাভিনয় প্ৰদৰ্শনো কৰে অনুষ্ঠানৰ শেষত অভিনেতা সুৰজ কলিতাই পথ সুৰক্ষাৰ আধাৰত স্বৰচিত কবিতা আবৃত্তি কৰি সভাত উপস্থিত থকা ৰাইজক আমোদ দিয়ে আপুনি গমিব পাৰিছে পুৱাৰ ভিতৰত এই গড় থিয় হৈ নুঠিলে বঙালক ৰোধৰ সকলো প্ৰচেষ্টা যে বিফল বিপদে কাৰো সুবিধা অসুবিধা দুখ কষ্টৰ কথা চিন্তা কৰি দুৱাৰত টুকুৰ নামাৰেহি তোমাৰ দৰে এলেহুৱা কৰ্মত ফাঁকি দিয়া বিষয়ৰ বাবে মই মোৰ আই মাতৃৰ বিপদ ঘটাব নোৱাৰো মমে মোৰ দেহত কৈ মমে ডাঙৰ নহয় অসমীয়া প্ৰতিদিন ডিজিটেল ডেস্ক